Hello, hi friends. Swagatam janaisu mor YouTube channel Pallavi Media Official. Ki khobor apnalukor nishchoy bhal sage aru amaro bhale. Aji mor ki dhuniyake uporor pra ekdom down kori anisu camera tu kio janene. Apnaloke bohut onurodh kori ase muk je ba apunar mar ghoror home tour lage. So aji bhabilu bohut gorom jodiu mor bhabisu aji mor apnalukor iman dine muk force kore sokole janai ase sokole bhal pae mar ghor tu mor home tour dekhuwale je tike tu notunke ghumaise teolu. So mor bhabilu aji apnalukor mor mahator ghor home tour dekhuwai tu beshi deri nokoru ar etai kou apnaluke iman morom sene dise tar babe okhek dhonnobad. Aji sokole already muk subscribe korese, thank you so much. Aji sokole korana please please mor channel tu subscribe koribo, like koribo, comment koribo ar bell icon tu dabai dibo. So friends, we just start the video to dhuniyake sai thakok aru moi eta dekhom apnalok eta etake protitu room ekhon apnaloke gom pai e amar balcony khan logote ase pinesa plant dudal eya homukhate dudal money plant ase money plant thakile sobore bhal boli koy ei side sandal stand ase aru eta apnalok dhuniya bostu dekhom moi ei side sok eya hol ঘরতে লাগিছে দে ভাত কেরেলার আপনালকে বহুত জানে যে ভাত কেরেলার মানে কি কথালর গুটি দি এয়া ভাত কেরেলার গসর মানে কি পাত মই খাই থাকি আপনালকে জানে সো এটা মানে বহুত মিছি গিলে নিজে নিজে লাগি থাকে মানে নিজে নিজে সো ইয়ার এখন দুনিয়াকে বারান্দা সোফা আছে আর আমার এখন টিকলু মিটলু সাইকেল এখন আমার অংশু রাজার আজি যতনিকে কি নাই তো এতে মই লৈ যাও আপনালক আমার সিটা ড্রয়িং রুমলে ড্রয়িং রুম একেবারে এটা হল আমার ড্রয়িং রুম দুটাকে আছে কিন্তু এটা আমার মেইন ড্রয়িং রুম আমার ড্রয়িং রুম দুটাকে আছে কিন্তু এটা আমার মেইন ড্রয়িং রুম আমার এই সোফা জোর বহিলে বিরাট ভাল লাগে এখানে বয়ে কি করে জানেন এটা একদম পুরা বন্ধ করে থই দেন বা বাচ্চা বিলাকে গসকি থাকে না এখানে দুটা লুটা করেছে তাই এ ড্রয়িং রুম ফ্লাওয়ার পট এই সাইডে সোফা আছে আর এইখন হল মোর ডিউটার প্রিয় হরাই সো এইখন হরাই ডিউটার লই থই যায় এই কারণে দুনিয়াকে বয়ে আছে থই দিছে আর আপনার লোক দেখো মোর ডিউটার ফটোখন এসক ड्यूटार फटो यन कि धुनिया के फटो मानने कि माला जदिव पिधि देता एने लगे देता आम चाय मैं यू हल आम ड्रईंग रूम धुनिया के बार देखा दिया एया हल आम ड्रईंग रूम एटा और सैया सेंटर टेबुल सेंटर टेबुल इते डाइनिंग से আর ডাইনিংতে বয়ে ধুনিয়াকে এডাল এনেকে মানি প্ল্যান্ট থই দিছে আর এটো কি দেখিছেন এটো আমার অংশুর বার্থডেরে হয় বয়ে গুসুয়া নাই মানে বিরাট ভাল পাই তাই এখানে থই দিছে আর এই সাইডে আছে এনেকে তিনটাকে ফ্লাওয়ার পট এয়া আর এই সাইডে আছে আমার প্রভুর ফটোখন যেহেতুকে আমি কৃষ্ণগুরু হয় সো প্রভুর ফটোখন এনেকে থইছে জয় কৃষ্ণগুরু আর এতিয়া মই আপনালোকক দেখুৱাম আমার ডাইনিং রুম এই যাক এটা হল আমার ডাইনিং রুম ইয়াতে আমি ভাত সাত খাওয়া আপনাদেরকে মোট ভিডিওবুর দেখিয়ে থাকি ইয়াতে ধুনিয়াকে আর ইয়াতে ডাইনিংয়ের লগতে এটু ফ্রিজ লগতে বহুতে ইয়াতে ফ্রিজটা এনেকে থইছে আপনাদেরকে মোট ভিডিওবুর দেখিয়ে তোমার এটা আজি মই মানে ফুল আপনাদের ভিডিও দেখাই আছো হোমটোর ডাইনিং রুমর কাখে দিয়ে এটি আপনাদেরকে আহিব লাগিব এইটো আমার কিচেন কিচেনটি দেখাম না হয়তো লাইট যখন দেওয়া হবো পারে কিচেন এখন আন্ডার আন্ডার হয়ে আছে এটা আমার কিচেন কমপ্লিট আর এইবিলাক বয়ে সব বস্তু থই দিছে এবিলাক আর না সব বাসন মানে ইমান বাসন আছে ভাবিব নালাগে আর এই সাইডে কিচেনের এই সাইডেও বাসন সাসন আছে এপিনে আর এয়া এটি হল আমার ধুনিয়া একটা কিচেন সো এটি আমি আপনাদের লই যাম স্টোর রুমে তুমি মই এফালৰ পৰা গৈ আছো এটি হল আমার স্টোর রুম আপনাদের স্টোর রুম তো কি দেখাম চাওকুন এবার যিমানে হাবি যাবি বয়ে মানে সব থইছে এই স্টোর রুম মানে সব এনেকে থই দিয়ে বয়ে ধুনিয়াকে এইবিলাক আর ইয়াতেও এটা ওয়ার্ডব আছে এটু গডরেজ ধুনিয়াকে এটু এটা স্টোর রুম সরু মিনি স্টোর রুম তারপর এবার মই আপনাদের লই যাম আর এটা ড্রয়িং রুম আছে বলে কইছিল যে সেটুলে সো এটু ড্রয়িং রুমত কি জানে এটু ড্রয়িং রুমত মানে সব বই থাকা ধুনিয়াকে বই থাকা বয়ে মানে ইয়াতে একদম ইয়াতে হাল্লা করে থাকে মানে ইয়াতে সব পেয়া করে থাকে এনেকে ব ভরি তুলি ব যি কর মানে একটু নাই সো এটি এটা আমার ড্রয়িং রুম ড্রয়িং রুম ধুনিয়াকে দেখো আর ইয়াতে এখন ডাইনিং আছে ইয়াতে এখন ডাইনিং আছে সেইটো ড্রয়িং রুমতো এখন ডাইনিং আছে এইটো ড্রয়িং রুমতো এখন ডাইনিং রাখিছে বয়ে
আৰু এছেতে গুটি গ্লাছ এবিলাক সব গ্লাছ হয় আৰু ইয়াতে এখন দুৱাৰ আছে এখন খুব কম খোলা যায় ইমান নুখুলে আৰু এইবিলাক সব গ্লাছ তাৰপিছত মই আপোনালোকক দেখুৱাম এইবিলাক আমাৰ সৰু কালৰ ফটো এইটো কোন জানেনে এইটো হ'লো মই এইটো হ'ল মোৰ ডাঙৰ দাদা যোনজন দাদা এতিয়া নাই বাৰু মই সৰু থাকোঁতে দাদা ক্লাছ নাইনত ঢুকাইছে আৰু এইটো হ'ল মোৰ সৰু দাদা যোনটো আছে আপোনালোকক এই তাৰ সৰু কালৰে ফটো দেখাইছোঁ নহ'লে আপোনালোকে কৈ থাকে ন দাদাক নেদেখে আৰু সেইবোৰ এইটোও মই আৰু এয়া হ'ল দেউতা এয়া হ'ল আমাৰ মুন যোনে মোৰ কেমেৰা কৰি আছে তাৰপিছত এইটো হ'ল অংশু আৰু এয়া হ'ল গুণু তেতিয়া মানে আমাৰ হেৰিত পুকু অহাই নাছিলে আৰু এইটো পুকু অকণমানি আমাৰ এয়া তো এই হ'ল আমাৰ এইখন ৱালত এনেকৈ পুৰণা ফটোবিলাক ধুনীয়াকৈ সজাই থোৱা গৈছে এইটো ডাইনিঙত মানে আৰু ডাইনিং টেবুলত ধুনীয়াকৈ দেখুৱাই দিয়া গোটেইটো দূৰৰ পৰা আৰু এইবাৰ দেখুৱাম আপোনালোকক এটা সৰু টিকুটমানি ৰুম আছে য'ত নেকি অংশুৱে টিউশ্যন কৰে আহক এইটো এইটো হ'ল আমাৰ অংশুৱে ইয়াতে বহি টিউশ্যন কৰে লগতে এটা বাথৰুম আছে বাথৰুমটো এবাৰ দেখুৱাই দিয়া এইখিনিৰ পৰা এইয়া বাথৰুমটো আন্ধাৰ হৈ আছে বাৰু লাইট দিয়া নাই মই এইটো এটা তলৰ বাথৰুম তলত আছে আৰু এইকেইটা পুতলা এইকেইটা দেখিছে নহয় এইকেইটা কুকুৰে দেখিলে মানে পাগল হৈ যায় এইটো এটা আমাৰ এইকেইটা মানে আমাৰ তলৰ পাৰ্টত আৰু ওপৰলৈ যাবই আছে আৰু ইকো হৈ আছে বাথৰুম আছে গ্ৰামীণ থাকত চ' ব'লক এতিয়া ওপৰলৈ যাওঁ আৰু চিৰিৰ ওচৰতে আমাৰ ধুনীয়াকৈ এনেকৈ বৈ এইখিনিত সজাই থৈছে এয়া একদম ৰাউণ্ডকৈ ঘড়ী এটা আছে আৰু ছাইডত পিকচাৰবোৰ এনেকৈ ধুনীয়াকৈ বৈ সজাই থৈছে আৰু মই এতিয়া আপোনালোকক দেখুৱাম এয়া হ'ল আমাৰ চিৰি এইবিলাক চব গ্লাছৰ দেই এইবোৰ চব গ্লাছ আৰু এতিয়া মই আপোনালোকক চিধা চিধা প্ৰথমতে দেখুৱাম মা ৰুমটো তো মই এতিয়া যাম মা ৰুমলৈ একদম মা ৰুমটো অকণমান বেয়া হৈ থাকিব পাৰে বেয়া নাপাব কাৰণ মা বিচনাতে থাকে আপোনালোকে জানেই তো এতিয়া মই আহিছোঁ মা ৰুমলৈ এইটো হ'ল আমাৰ মা ৰুম ইয়াতে দুখনকৈ বিচনা আছে এইখন বিচনাত থাকে মা মা হাই গুড হাই হেল্ল' কি খবৰ কোন তো এয়া মা আৰু টুটু মা টুটুৰ টুটু মানে মাৰ লগতে থাকে চ' এইখন বিচনা মাৰ আৰু এইখন বিচনা আমাৰ কোনোবা আলহী চালহী আহিলে খুৰীহেঁত আহিলে মাৰ লগতে থাকে যিহেতুকে সেইখন এনেই থাকে মানে আৰু পূৰ্ণিমা থাকে মাজে মাজে বা পূৰ্ণিমা বেলেগ ৰুমতো থাকে কাৰণ যিহেতুকে ৰুম আছে আৰু এই চাইডে দূৰত কৰা অকণমান এই চাইডে আছে মাৰ এইকেইটা গডৰেজ মায়ে এৰিব নোৱাৰে মাৰ পুৰণা যিহেতুকে আমাৰ মায়ে কেতিয়াও নেৰে এইটো গডৰেজটো চাওক নাই এইটো গডৰেজটো একেবাৰে কিবা হৈ গৈছে তথাপিতো আমাৰ মায়ে এইটো গডৰেজো নেৰে মানে চ' এইটো হ'ল মাৰ একেবাৰে ধুনীয়াকৈ মানে মাৰ বেডৰুম ধুনীয়াকৈ এখন চোফাও আছে এই চাইডে গডৰেজ থৈ দিছে ধুনীয়াকৈ আৰু এতিয়া মই দেখাম আপোনালোকক মাৰ পিছফালে এখন বাৰাণ্ডা আছে য'ত নেকি মাৰ মানে একদম সম্পত্তি আছে আপোনালোকক দেখুৱাই দিওঁ এই বাকচবোৰ দেখিছে এই বাকচবোৰ হ'ল আমাৰ মাৰ সম্পত্তি পূৰা একদম কিমান বাকচ আছে দেখিছে ইয়াতে সম্পত্তি মানে কি আৰু মাৰ ঢেৰ কাপোৰ আছে একচুৱেলি থ'বলৈ জেগা নাই কাৰণে এনেকৈ বেলকনিখনত থৈ দিছে এখন একেবাৰে টিকুটমানি আমাৰ বেলকনি হয় মাৰ অকণমানি আৰু এতিয়া মই আপোনালোকক দেখুৱাম ফ্ৰণ্টৰ বাৰাণ্ডাখন ফ্ৰণ্টৰ বাৰাণ্ডাখন হ'ল এয়া য'ত নেকি মই মাজে মাজে ভিডিঅ' দি থাকোঁ আপোনালোকক ধুনীয়াকৈ এইটো চোফাত বহি তো ইয়াৰ ইয়াৰ পৰা বহিলে কি হয় জানেনে গোটেই একদম তললৈকে দেখা পায় এয়া চাওকচোন তলখন তললৈকে দেখা পায় আৰু এইবোৰ একেবাৰে ধুনীয়াকৈ বৈ ধুনীয়াকৈ এনেকৈ সজাই সজাই থৈ দিছে ধুনীয়াকৈ এইবোৰ এইয়া ধুনীয়াকৈ বৈয়ে সজাই সজাই থৈছে লগতে ইয়াতে বহিলে মানে সেয়া ৰাস্তাই দেখা পায় চ' এয়া আৰু এয়াই আছিলে মাৰ এখন বেলকনি কিন্তু এই নেট যে দি দিছে নহয় কি হয় জানেনে ওপৰটো অকণমান খোলা কাৰণে কি হয় আপোনাৰ চৰাই সোমাই যায় তো এইটোৱে হ'ল মাৰ ইয়াতে হাঁহি আছে দেই একদম পূৰা টুটুৱে তো এইটো মাৰ বেডৰুম আৰু এইবাৰ দেখুৱাম আমাৰ মুন ছাৰৰ ৰুমটো তাৰ আগতে দেখুৱাই লৈছোঁ বাথৰুমটো ইয়াৰে লাইক কৰিছে মোৰ এই তাতে আছে এইটো আমাৰ মাৰ বাথৰুম কিন্তু ইয়াতে মানে বৌয়ে জোতাৰ ষ্টেণ্ড থৈ দিছে দেই এইডাল বৌ ৰুমত আছিলে কিন্তু এতিয়া বৌয়ে ইয়াতে থৈ দিছে আনি পেলাই তাৰপাছতে এইটো হ'ল বাথৰুমটোৰ কি দেখুৱাম এইখিনি পৰাই দেখুৱাইছোঁ দেই আপোনালোকক আধাকে চ' এইটো মাৰ বাথৰুম ইয়াতে মা আহে আৰু এইখিনিয়ে
আৰু
এবার মই আপোনালোকক লৈ যাম বহুতৰ আৰু এখন বেলকনি আছে ৰুমটো লগে দিয়ে এয়া এখন খালি হৈ আছে জাস্ট এখন চিয়ার আছে এখন বুলি দিম মই এইটো লৈ না কেমেৰাটো ইয়াত এখন চিয়ার আছে এই দাদাই বহে ইয়াতে সন্ধিয়া হলে দাদাই বহে এনেই দাদাই একদমেই বাৰাণ্ডাত দিনৰ ভাগত নোলায় লাজ পায় মানে মোৰ মাহে ছোৱালীবিলাক ওলাই থাকে যে সি কিবা নিজকে লাজ পায় সেইটো কাৰণে এইখন হ'ল মোৰ দাদাৰ বেলকনি আৰু এইখন এইবিলাক দেখাই দিয়ে ওপৰ পাৰ্টটো এনেকুৱা তো এইবাৰ মই আপোনালোকক লৈ যাম বহুতৰ ৰুমত বহুতৰ দেখুৱালোঁ বহুতৰ ৰুমটো আপোনালোকক ধুনীয়াকৈ আৰু এইবাৰ মই লৈ যাম একেবাৰে ওপৰলৈ আৰু এইবাৰ মই যাম ওপৰলৈ আমাৰ দদৰ ৰুমটো আৰু ৰুম আছে সেইটো ৰুমলৈ চ' এইটো হ'ল এইবাৰ আহিছোঁ আমাৰ দদৰ কিবা কি কৰি থৈছে নাজানো দেই ৰুমটো বেলেগ থৈছে দেখোন এইটো আমাৰ দদৰ ৰুম বা চাউণ্ড বক্স দেখিছে নাই আমাৰ দদৰ ৰুমৰ এইটো দুটাকে বক্স তামাম মানে জোৰত গান চান বজাই শুনি থাকে চিংগল ল'ৰাটো বেচেলৰ তো এইটো তাৰ ৰুম আৰু ইয়াত এটা কুলাৰ আছে এইটো কুলাৰ গৰম যিহেতুকে কুলাৰটো দি শুৱে এক চাইডে গড্ৰেজ আছে আৰু এইটো আৰু তাৰ হিচাপে এখন বাৰেণ্ডা আছে সেইটো চাইডে এইখন হ'ল বাৰেণ্ডা তাৰ পিছফালে পৰে এয়া আৰু এইটো হ'ল টিংবিলাক দেখিছে নহয় এইটো হ'ল আমাৰ আগৰ পুৰণা ঘৰটো তো এইখন বাৰেণ্ডা আৰু ইয়াতে মানে কি ভালো লাগে বতাহ দি থাকে মই ইমান এই ওপৰলৈ নাহোঁৱেই মাহঁতৰ তাত আহিলে সদায় মা ৰুমটো বহুতৰ ৰুমত খুব কমেই মই দাদা থাকে যিহেতুকে আৰু বাকী চব একেবাৰে তলতেই থাকোঁ এইখন ধুনীয়া বেলকনি মই আজি বহুত দিনৰ মূৰত আহিছোঁ দেই ইয়ালৈ ওপৰলৈ মানে আহ নপৰে যে নহ'লে কুকুৰ লগত আহি যায় এতিয়া মই দেখাম আপোনালোকক চাওঁ মোৰ ৰুমটো দেখাব পাৰোঁনে নোৱাৰোঁ আৰু এইবাৰ দেখুৱাম আপোনালোকক মোৰ ৰুমটো এইটো হ'ল মোৰ ৰুম এইখন মোৰ বিছনা অকণমান আন্ধাৰ আন্ধাৰ হৈ আছে চাগে একো নাই একেবাৰে ওপৰতো চাৰি পিনে ঘৰ চৰ আছে এইটো কাৰণে এইখন হ'ল মোৰ বিছনা কিন্তু বিছনা বুলি ৰুম বুলি ক'বলৈ ৰুমটোহে মোৰ কিন্তু মই ইয়াত নাথাকোঁ থাকিলে তলতে যে বাৰু ৰাতি মোৰ থকাই নপৰে কেতিয়াও আৰু এইটো ধুনীয়াকৈ বৰদ্ৰৱ এটা আছে এইবোৰ চব দেউতাই কৰি দি যোৱা আৰু দেউতাই এটাই কথা মোৰ মতে দেউতাই মোৰ ৰুমটো ৰং কৰিছিলে মই দিছিলোঁ হোৱাইট এনে আছা কি ধুনীয়া কালাৰ এছ কালাৰ এইটো চ' মই এইটো কালাৰ দিছিলোঁ পোহৰটো ভালকৈ আনে অঁ তো এইটো কালাৰ দিছিলোঁ দেউতাক আৰু এইকেইটা গডৰেজ হ'ল এইটো গোৰ হয় বাৰু এইটো গোৰ আৰু এইটো মাৰ পুৰণা গডৰেজ আৰু এইটো মাৰ পুৰণা গডৰেজ এইটোৱে হ'ল মোৰ ৰুমটো কিন্তু ইয়াত নাথাকোৱেই তথাপিতো দেউতাৰ এটা মনৰ হেঁপাহ আছিলে যে মোৰ ছোৱালী মোৰ ঘৰটোত মোৰ ছোৱালীজনীৰো এটা ৰুম থাকিব লাগিব তো তেনেকৈয়ে দেউতাই এই ৰুমটো ধুনীয়াকৈ এনেকৈ ঠিক হৈছে কিন্তু থকা নপৰিলেও হাজাৰ হওক দেউতাই দিয়া আৰু এইয়া চাওক এইবিলাক ৱাৰ্ডৱ হয় ধুনীয়াকৈ ৰুমটোৰ এইয়ে আৰু এইটোৱে হ'ল মোৰ ৰুম আপোনালোকে দেখিলে ধুনীয়াকৈ আৰু এইবাৰ মোৰ ৰুমৰ লগতে আছে এইটো বাথৰুম নেদেখাওঁ এনেকৈ দেখুৱাই দিছোঁ এইটো হ'ল বাথৰুম তাৰ লগতে আছে এখন অকণমানি বেলকনি এয়া এয়া খুব ধুনীয়া এই ৰছীবিলাক থৈ দিছে মানে কি জানে বতৰ বেয়া হৈছিল যে চব একেবাৰে কাপোৰ মেলিছিলে এইবিলাকত সেইটো কাৰণে এইখন হ'ল একদম অকণমানি আমাৰ বেলকনি আৰু এয়া বেছি ডাঙৰো নহয় বেলকনিখন তথাপিতো আৰু অকণমানি আৰু এইবাৰ আহিছোঁ দদৰ ৰুম মোৰ ৰুম তাতে সৰু এখন বেলকনি লগতে এইখন হ'ল আমাৰ টেৰেচ ইয়াতে হ'ল বহুতে কাপোৰ মেলে ধুনীয়াকৈ ইয়াতে হয়তো আপোনালোকে মোৰ ভিডিঅ' দেখিছে ধুনীয়াকৈ আৰু এতিয়াও মেলিয়ে থৈ দিছে বৌৱে এয়া গামোচা আমাৰ পূৰ্ণিমাই মেলিয়ে থৈ দিছে আৰু ইয়াতেই আহি পেলাই আমি ভিডিঅ' কৰোঁ গোটেইবিলাকে মানে কি ৰিলছ বনাওঁ কিবা কৰোঁ আৰু এইখন ইয়াতে একেবাৰে বহিয়ে থাকোঁ চবে অংশটোতো আমাৰ সেই তাৰ পৰা জঁপিয়াই জানেনে কিন্তু এতিয়া বহুত গৰম যে গৰম কাৰণে ইয়াতে আহিব পৰা নাই মানে এইখিনি জেগাত কিন্তু ইয়াতে বহি বিৰাট ভাল লাগে আৰু এইখিনিয়ে হ'ল আমাৰ এণ্ডিং পইণ্ট আমাৰ ঘৰটোৰ আৰু এইখিনি ৰাউণ্ডটো চাওক ধুনীয়াকৈ আপোনালোকক যোনটো ৰাউণ্ড মই প্ৰথমতে দেখুৱাইছিলোঁ সেই ৰাউণ্ডটোৱেই ওপৰৰ পৰা এনেকৈ আৰু ক্লাছত সেয়ে আৰু এইখিনিয়ে
আর কি কম বহুতে কই আছিল বা আপনার হোমটোর লাগে হোমটোর লাগে হোমটোর লাগে আজি এই কারণে একেবারে ধুনিয়াকে মই হোমটোরটো আপনাদের লই আহিলো মাহাতর ঘর যিখিনি পারো যিখিনি নোয়ারো সকলবোৰ আপনাদের দেখুৱাইছো যদি ইয়াতে কিবা ভুল হয়েছে ক্ষমা করে দিব আর যদি কোনোবাই কোনোবাই মই তো জানো যে মোর সাবস্ক্রাইবার সকলেই ভাল পাব মার হোমটোর দিয়ার লগে লগে মার ঘরের হোমটোর সো আজি ভিডিওটো আর বেশি দীঘল নকরো যেটিকে এইখানে আমার এন্ডিং পয়েন্ট আর ভিডিওটো এন্ড করে দিও আজি ভিডিওটি মই এইখানে সামরণি মারো যখন অলরেডি মোক সাবস্ক্রাইব করেছে থ্যাংক ইউ সো মাচ আজি সকলে করা নাই প্লিজ মোর চ্যানেলটি সাবস্ক্রাইব করব লাইক করব কমেন্ট করব আর বেল আইকনটি দবাই দিব যাতে মোর আহিবলগিয়া সকল ভিডিও আপনাদের ধুনিয়াকে চাই থাকবে তো ফ্রেন্ডস লাভ ইউ বাই বাই আর মহে বাই বাই দিল কিন্তু মোর ক্যামেরামেনটিটু বাই বাই দিয়া নাই এয়া হল মোর মন মন মানে মোর ভতিজা আপনাদের জানে আর এয়া হল মোর ভাইটি দদ দদর কথা বহুতে কই থাকে দদ আপনার নিজের ভাইটিনে হয় দদ মোর নিজরে ভাইটি এই দুটা আর মনে মোক বহুতখিনি কথা ইউটিউবর শিকায়ও দিয়ে দেই সি বহুতখিনি করে শিকাই দিয়ে কিবা না জানলে পুটুককে মনক ফোন করো মনে মোক ধুনিয়াকে বুঝাই দিয়ে তো ফ্রেন্ডস এতিয়া তেতিয়ালে এই ভিডিওটো সামৰিছো বাই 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 বাই